নমস্কার। মুগ্ধ হিয়ামৰ কোণে চুই যায়, মুগ্ধ হিয়াত্ৰৈ কোণে চুমি যায়, এক কলা অধ্যায়। 2002 চনৰ 12 জানুৱাৰী জুবিন গাৰ্গৰ জীৱনলৈ নামি আহিছিল কাল অমানিশা। এক পথ দুৰ্ঘটনাত ভগ্নীহাৰা হৈছিল জুবিন গাৰ্গ, যৌৱন হেৰুৱাইছিল জংকী বৰঠাকুৰে। চাওক আমাৰ এক বিশেষ প্ৰতিবেদন। মুগ্ধ হিয়ামৰ কোণে চুই যায়, মুগ্ধ হিয়াত্ৰৈ কোণে চুমি যায়, এক কলা অধ্যায়। 2002 চনৰ 12 জানুৱাৰীত ভগ্নীহাৰা হৈছিল সাৰ্থক জুবিন গাৰ্গ। ২০০২ চনৰ ১২ জানুৱাৰীত যুৱ প্ৰজন্মৰ সাৰ্থক জুবিন গাৰ্গৰ জীৱনলৈ নামি আহিছিল কাল অমানিশা। এক পথ দুৰ্ঘটনাত অকালতে প্ৰাণ হেৰুৱাবলগীয়া হৈছিল ভগ্নী জংকী বৰঠাকুৰে, আৰু তেতিয়াৰ পৰাই ভগ্নীহাৰা হৈ পৰিছিল জুবিন গাৰ্গ। জুবিনৰ দৰেই প্ৰতিভাৱান কণ্ঠশিল্পী আছিল জংকী বৰঠাকুৰ। জুবিনৰ বহুতো গানত কণ্ঠ নিগৰাইছিল জংকী বৰঠাকুৰে। একেলগে মঞ্চত পৰিৱেশন কৰিছিল গীত। 2000 চনৰ তুমি মোৰ মাথোমোৰ শীৰ্ষক গীতৰ পৰাই জনপ্ৰিয় হৈ পৰিছিল জংকী বৰঠাকুৰ। উল্লেখ্য যে 2002 চনৰ ১২ জানুৱাৰীত তেওঁৰ সহশিল্পীসকলৰ সৈতে মঞ্চ প্ৰদৰ্শন কৰিবলৈ শোণিতপুৰলৈ গৈ এক পথ দুৰ্ঘটনাত অকালতে মৃত্যুক আঁকোৱালি ল'বলগীয়া হৈছিল ভগ্নী জংকী বৰঠাকুৰে। জংকী বৰঠাকুৰে 1996 চনৰ উজানৰ প্ৰীতি এলবামত গায়িকা হিচাপে নিজকে আত্মপ্ৰকাশ কৰিছিল। পিছত তেওঁ জুবিন গাৰ্গৰ এলবামত মুক্তি, চান্দা, ৰাংঢালি, স্পৰ্শ আদিকে ধৰি প্ৰায় 400ৰো অধিক গান গাইছিল। 1974 চনৰ 30 ছেপ্টেম্বৰত জন্ম লাভ কৰি অকালতে মৃত্যুক আঁকোৱালি লোৱা প্ৰতিভাৱান জংকী বৰঠাকুৰলৈ আমিও জনালোঁ গভীৰ শ্ৰদ্ধাঞ্জলি। নিউজ ডেস্ক ৰিপৰ্ট, প্ৰাগ নিউজ।